দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যক্ৰমৰ এই কুৱেশ্যন অফ ট্ৰাষ্ট কাহিনীটো লিখক ভিক্টৰ কেনিঙৰ দ্বাৰা ৰচিত। এই কাহিনীটো দুজন চোৰৰ বিষয়ে। এইটো কোৱা হয় যে চোৰসকলৰ মাজত মিলাপ্ৰীতি আৰু বিশ্বাস আছে, কিন্তু কাহিনীটোত হৰেশ ডেনবি নামৰ এজন চোৰ আন এজন চোৰৰ দ্বাৰা প্ৰতাৰিত হয় আৰু তেওঁক কাৰাগাৰলৈ প্ৰেৰণ কৰে। নমস্কাৰ, মই দিগন্ত। আজি মই এই ভিডিঅ'টোত এই কুৱেশ্যন অফ ট্ৰাষ্ট শীৰ্ষক পাঠটিৰ পাঠভিত্তিক প্ৰশ্নোত্তৰবোৰ আলোচনা কৰিম। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ আনবোৰ গল্প আৰু কবিতাৰ সাৰাংশ, ব্যাখ্যা আৰু দৰকাৰী প্ৰশ্নোত্তৰসমূহ আলোচনা কৰি ভিডিঅ' বনাইছোঁ। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তোমালোকে তাত গৈ দৰকাৰী ভিডিঅ'বোৰ চাব পাৰিবা। ব'লা এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। পেজ নম্বৰ 20ত চোৱা কুৱেশ্যন নম্বৰ 1। হোৱাট ডাজ হৰেশ ডেনবি লাইক টু কালেক্ট? প্ৰশ্নটো হ'ল হৰেশ ডেনবিয়ে কি সংগ্ৰহ কৰিব বিচাৰে বা তেওঁ কি সংগ্ৰহ কৰি ভাল পায়? আনচাৰটো হ'ব Horace Denby is a book lover. He is fond of rare and expensive books. He likes to collect rare and expensive books, and he bought the books through a secret agent. উত্তৰসমূহ অসমীয়াত বুজাই দি যাম, তেতিয়া তোমালোকৰ বুজাত সহজ হ'ব। মন কৰিবা, হৰেশ ডেনবি এজন গ্ৰন্থ অনুৰাগী। তেওঁ বিৰল আৰু ব্যয়বহুল কিতাপ পঢ়ি ভাল পায়। তেওঁ বিৰল আৰু ব্যয়বহুল কিতাপ সংগ্ৰহ কৰিবলৈ ভাল পায় আৰু তেওঁ কিতাপবোৰ এজন গোপন এজেণ্টৰ জৰিয়তে কিনিছিল। কুৱেশ্যন নম্বৰ 2। Why does he steal every year? প্ৰশ্নটো হ'ল তেওঁ প্ৰতি বছৰে কিয় চুৰি কৰে? আনচাৰটো হ'ব হৰেশ ডেনবি steals every year to buy rare and expensive books. হৰেশ ডেনবিয়ে প্ৰতি বছৰে বিৰল আৰু ব্যয়বহুল কিতাপ কিনিবলৈ চুৰি কৰে। পেজ নম্বৰ 22ত চোৱা কুৱেশ্যন নম্বৰ 1। Who is speaking to Horace Denby? হৰেশ ডেনবিৰ সৈতে কোনে কথা পাতি আছে? আনচাৰটো হ'ব A young and pretty lady dressed in red is speaking to Horace Denby. ৰঙা পোছাক পিন্ধা এগৰাকী ডেকা আৰু ধুনীয়া মহিলাই হৰেশ ডেনবিৰ সৈতে কথা পাতি আছে। কুৱেশ্যন নম্বৰ 2। Who is the real culprit in the story? প্ৰশ্নটো হ'ল কাহিনীটোৰ প্ৰকৃত অপৰাধী কোন? আনচাৰটো হ'ব The young lady who introduced to Horace Denby as the lady of the house. She is also in the same profession as Horace. She deceived Horace, thus she is the real culprit in the story. হৰেশ ডেনবিৰ সৈতে ঘৰৰ মহিলা হিচাপে নিজকে পৰিচয় কৰা যুৱতীগৰাকী তেওঁ হৰেশৰ দৰে একেই বৃত্তিৰ সৈতে জড়িত। মহিলাগৰাকীয়ে হৰেশক প্ৰতাৰণা কৰে। এনেদৰে মহিলাগৰাকী কাহিনীটোৰ প্ৰকৃত অপৰাধী। পেজ নম্বৰ 25ত চোৱা কুৱেশ্যন নম্বৰ 1। Did you begin to suspect before the end of the story that the lady was not the person Horace Denby took her to be? If so, at what point did you realize this and how? প্ৰশ্নটো হ'ল কাহিনীটো শেষ হোৱাৰ আগতে তুমি সন্দেহ কৰিবলৈ আৰম্ভ কৰিছিলানে যে মহিলাগৰাকী হৰেশ ডেনবিয়ে তেওঁক যি বুলি ভাবিছিল সেইজনী নহয়? যদি হয়, তেন্তে তুমি কোন সময়ত এইটো উপলব্ধি কৰিছিলা আৰু কেনেকৈ? আনচাৰটো হ'ব Yes, one does begin to suspect that the lady was not the lady of the house that Horace Denby took her to be. She pretends to be the lady of the house by her behavior, was unusually calm and strange on seeing Horace Denby near the locker. Then she does not even call the police or shout at. Instead, she asks him to open the locker for her, even if it means breaking it open, as she had forgotten the password of the safe. How is it possible that someone would forget the password of the lock where much of valuable worth of jewels are kept? হয়, এজনে সন্দেহ কৰিবলৈ আৰম্ভ কৰে যে মহিলাগৰাকী ঘৰৰ মহিলা নাছিল, যিটো হৰেশ ডেনবিয়ে তেওঁক ভাবিছিল। তাই ঘৰৰ মহিলা বুলি ভাও ধৰিছিল, কিন্তু লকাৰৰ ওচৰত হৰেশ ডেনবিক দেখি তাইৰ আচৰণটো অস্বাভাৱিকভাৱে শান্ত আৰু আচৰিত আছিল। ঘৰত চোৰ দেখি তাই আনকি আৰক্ষীক ফোন নকৰে বা সহায়ৰ বাবে চিঞৰা নাছিল। তাৰ সলনি তাই চোৰজনক তাইৰ বাবে লকাৰটো খুলিবলৈ কয়, কাৰণ লকাৰৰ পাছৱৰ্ডটো পাহৰি গৈছিল। এইটো কেনেকৈ সম্ভৱ যে কোনোবাই লকাৰৰ পাছৱৰ্ড পাহৰি যাব য'ত বহুতো মূল্যৱান মূল্যৰ গহনা ৰখা হয়? কুৱেশ্যন নম্বৰ 2। What are the subtle ways in which the lady manages to deceive Horace Denby into thinking she is the lady of the house? Why does not Horace suspect that something is wrong? প্ৰশ্নটো হ'ল কি সূক্ষ্ম উপায়েৰে মহিলাগৰাকীয়ে ঘৰৰ মহিলাগৰাকী বুলি হৰেশ ডেনবিক ভাবিব প্ৰতাৰণা কৰিবলৈ সক্ষম হয়? হৰেশে কিয় সন্দেহ নকৰে যে কিবা ভুল হৈছে? আনচাৰটো হ'ব The young pretty lady is also in the same profession as like Horace Denby. She is clever and well planner too. She told Horace Denby that she had heard from the upper story of the house. She called the dog by its original name. Then she casually moved to the
fireplace and straightened some ornaments there. She also threatened Horace Danby to send him to prison. These were the subtle ways that the lady played to deceive Horace Danby. Hence, Horace Danby is a thief and he hates the thought of going to prison, and he wanted to escape from the place without any harm done to him. So he does not get much time to think that something is wrong. মহিলা গৰাকীও হৰেশ দানবীৰ দৰে একে বৃত্তিত জড়িত আছিল। তাই চতুৰ লগতে ভাল পৰিকল্পনাকাৰী। তাই হৰেশ দানবীক কৈছিল যে তাই ঘৰটোৰ ওপৰ মহলাৰ পৰা শব্দ শুনিছিল। তাই কুকুৰটোক ইয়াৰ প্ৰকৃত নামেৰে মাতিছিল। তাৰ পিছত তাই সাধাৰণভাৱে অগ্নিকুণ্ডৰ ওচৰলৈ গৈছিল আৰু তাত কিছুমান অলংকাৰ পৰিপাতি কৰিছিল। তাই হৰেশ দানবীক কাৰাগাৰলৈ পঠিয়াবলৈ ভাবুকি দিছিল। এনেবোৰ সূক্ষ্ম কৌশল আছিল যিবোৰ মহিলাগৰাকীয়ে হৰেশ দানবীক প্ৰতাৰণা কৰিবলৈ ব্যৱহাৰ কৰিছিল। যিহেতু হৰেশ দানবী এজন চোৰ আৰু তেওঁ কাৰাগাৰলৈ যোৱাৰ চিন্তা ঘৃণা কৰে, তেওঁৰ কোনো ক্ষতি নোহোৱাকৈ সেই ঠাইৰ পৰা পলাই যাব বিচাৰিছিল। সেয়েহে তেওঁ কিবা ভুল হৈছে বুলি ভাবিবলৈ বেছি সময় নাপালে। Question number 3. Horace Danby was good and respectable but not completely honest. Why do you think this description is apt for Horace? Why he can't be categorized as a typical thief? প্ৰশ্নটো হ'ল হৰেশ দানবী ভাল আৰু সন্মানীয় আছিল কিন্তু সম্পূৰ্ণ সৎ নাছিল। তুমি কিয় ভাবা যে এই বৰ্ণনাটো হৰেশৰ বাবে উপযুক্ত? তেওঁক সাধাৰণ চোৰ হিচাপে কিয় শ্ৰেণীবদ্ধ কৰিব নোৱাৰি? আনসাৰটো হ'ব হৰেশ দানবী was good and respectable but not completely honest. This description of good and respectable apt for Horace because though he is thief but he commits robbery for a good reason. That's only to fulfill his hobby of reading rare and expensive books. He steals only once in a year and lasts till 12 months. He steals from those who have much of wealth and did not trouble everyone in the society. So he can't be categorized as a typical thief. হৰেশ দানবী ভাল আৰু সন্মানীয় আছিল কিন্তু সম্পূৰ্ণ সৎ নাছিল। হৰেশৰ বাবে ভাল আৰু সন্মানীয় এই বৰ্ণনাটো মিলে কিয়নো যদিও তেওঁ চোৰ কিন্তু তেওঁ এটা ভাল কাৰণৰ বাবে চুৰি কৰে, যিটো কেৱল বিৰল আৰু ব্যয়বহুল কিতাপ পঢ়াৰ তেওঁৰ চখ আৰু অভিৰুচি পূৰণ কৰাৰ বাবে। তেওঁ বছৰত মাত্ৰ এবাৰহে চুৰি কৰে আৰু চুৰি কৰা ধন 12 মাহলৈকে পৰ্যাপ্ত হয়। তেওঁ সমাজৰ সকলোকে অসুবিধাত পেলোৱা নাছিল। তেওঁ তেওঁলোকৰ পৰা চুৰি কৰে যাৰ ওচৰত যথেষ্ট সম্পদ আছে। সেয়েহে হৰেশ দানবীক সাধাৰণ চোৰ হিচাপে শ্ৰেণীবদ্ধ কৰিব নোৱাৰি। Question number 4. Horace Danby was a meticulous planner but still he faltered. Where did he go wrong and why? প্ৰশ্নটো হ'ল হৰেশ দানবী এজন নিখুঁত পৰিকল্পনাকাৰী আছিল কিন্তু তথাপিও তেওঁ বিচলিত হৈছিল। তেওঁ ক'ত ভুল কৰিছিল আৰু কিয়? আনসাৰটো হ'ব Horace was a thief and was meticulous planner. He planned every robbery what he did before, but this time at Sotover Grange was faltered. He studied the house for 2 weeks. He collected maximum numbers of information. He collected information about its room, its garden, its paths, its wiring, about the dog and about the servants, and where the owner had gone. But he missed to collect complete details and identity of the family member of the house. Horace এজন চোৰ আছিল। তেওঁ নিখুঁত পৰিকল্পনাকাৰী আছিল। তেওঁ আগতে যি কৰিছিল তাৰ প্ৰতিটো চুৰি কাৰ্য পৰিকল্পনা কৰিছিল। কিন্তু এইবাৰ চৰ্টভাৰ গ্ৰেঞ্জত তেওঁ বিফল হৈছিল। তেওঁ 2 সপ্তাহ ধৰি ঘৰটো অধ্যয়ন কৰিছিল আৰু সৰ্বাধিক সংখ্যক তথ্য সংগ্ৰহ কৰিছিল। তেওঁ ইয়াৰ কোঠা, ইয়াৰ বাগিচা, ইয়াৰ পথ, ইয়াৰ ৱায়াৰিং, কুকুৰৰ বিষয়ে আৰু তাত কাম কৰা সেৱকসকলৰ বিষয়ে আৰু ঘৰৰ মালিকজন কলৈ গৈছিল সেই বিষয়ে তথ্য সংগ্ৰহ কৰিছিল। কিন্তু তেওঁ ঘৰটোৰ সদস্যসকলৰ সম্পূৰ্ণ বিৱৰণ আৰু পৰিচয় সংগ্ৰহ কৰাত বিফল হৈছিল। পেজ নাম্বাৰ 25 টক এবাউট ইটৰ কুৱেশ্যন নাম্বাৰ 1. Do you think Horace Danby was unfairly punished or that he deserved what he got? প্ৰশ্নটো হ'ল তুমি ভাবানে যে হৰেশ দানবীক অন্যায়ভাৱে শাস্তি দিয়া হৈছিল বা তেওঁ যি পাইছিল তাৰ তেওঁ যোগ্য আছিল? আনসাৰটো হ'ব হৰেশ দানবী got what he deserved. He was a thief. He went into the house with the intention of theft. He wanted to rob the jewels in the safe of the house. He had planned well for his work for 2 weeks. He had committed burglary to fulfill his hobby of reading rare and expensive books. A thief or a burglary is an unforgettable offense of this society. Though he did not harm everybody, but he was a thief. So I think Horace Danby got what he deserved.
হৰেশ দানবিয়ে তেওঁৰ প্ৰাপ্যখিনি পাইছিল। তেওঁ এজন চোৰ আছিল। চুৰি কৰাৰ উদ্দেশ্যৰে তেওঁ সেই ঘৰটোলৈ গৈছিল। তেওঁ শ্বৰ্টঅভাৰ গ্ৰেঞ্জত সুৰক্ষিত স্থানত থকা গহনাবোৰ চুৰি কৰিব বিচাৰিছিল। তেওঁ 2 সপ্তাহ ধৰি তেওঁৰ কামৰ বাবে ভাল পৰিকল্পনা কৰিছিল। তেওঁ বিৰল আৰু ব্যয়বহুল কিতাপ পঢ়াৰ চখ পূৰণ কৰিবলৈ চুৰি কৰিছিল। চোৰ বা চুৰি কৰা কাৰ্যটো এই সমাজৰ এক অকাৰ্যকৰী অপৰাধ। যদিও তেওঁ সকলোকে ক্ষতি কৰা নাছিল, কিন্তু তেওঁ এজন চোৰ আছিল। সেয়েহে মই ভাবোঁ হৰেশ দানবিয়ে যি শাস্তি পাইছিল সেয়া তেওঁ প্ৰাপ্য আছিল। কুৱেশ্যন নম্বৰ 2 ইমান দৰকাৰী নহয়। পৰীক্ষাত বেলেগ ধৰণৰ প্ৰশ্নবোৰহে আহে। যদি ভিডিঅ' এটা বনাব লাগে ক'বা। যদি প্ৰশ্ন উত্তৰসমূহ লিখিব বিচাৰা ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা লিখি ল'বা। এই ভিডিঅ'টোৰ ওপৰত নিজৰ মতামত দিবা। ভিডিঅ'টোৰ পৰা যদি উপকৃত হৈছা লাইক কৰিবা, শ্বেয়াৰ কৰিবা। আগন্তুক ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। এই ভিডিঅ'টো ইমানতে এৰিলোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।